হাই গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মই প্ৰিয়ংকা, আপোনালোক সকলোকে মই অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকলৈ লৈ আহিছোঁ দুযোৰমান কাপোৰৰ ৰিভিউ। ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, যিহেতু মই কাপোৰখিনি অনলাইন আনিছিলোঁ। যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে আপোনালোকেও অৰ্ডাৰ কৰিব পাৰে। তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। কাপোৰযোৰ হৈছে এইযোৰ ব্লেক কাপোৰ। কাপোৰযোৰ ব্লেকত ৰেড, তাৰপিছত য়েল্লো আৰু হোৱাইটৰ এনেকুৱা ফুল আছে। আৰু এইটো আঁচলটো, আৰু মাজতো এনেকে ধুনীয়াকে ফুল আছে গোটেই চাদৰখনতে। এইখন আৰু এইকেইটা হৈছে চাইড পাৰিকেইটা। আৰু এইটো হৈছে ব্লাউজ পিচ। আৰু এইখন হৈছে মেখেলাখন। মেখেলাখনতো পুৰা এনেকৈ ওপৰলৈ দুইলাইন ফুল আছে আৰু তলৰখিনি এইখিনি। কাপোৰযোৰ মোৰ কিন্তু বহুত বেছি ভাল লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। এইযোৰ আৰু ব্লেকবোৰ এনেও ফেভৰেট কালাৰ হয়, সেইকাৰণে বেছিভাগ কাপোৰ ব্লেকতে থাকে। আৰু নেক্সট কাপোৰযোৰ হ'ল এইযোৰ ৰঙা। আৰু এইখন হৈছে ইয়াৰ চাদৰখন। এইখন ইয়াত পুৰা এনেকৈ হোৱাইট বুটা আছে। এইযোৰটো পুৰা গোটেই গাটোতে এনেকুৱা বুটা আছে। আৰু ইয়াৰে এইখন হৈছে মেখেলাখন। এইখন মেখেলাখনতো এনেকে ওপৰলৈ সৰু সৰু বুটা আছে। এইখন আৰু এয়া হৈছে চাইড পাৰি আৰু ব্লাউজ পিচটো এনেকুৱা। এইকেইটা হৈছে চাইড পাৰিকেইটা, এইকেইটা। আৰু এইখিনিৰ পৰা আছে এইটো ব্লাউজ পিচ। কাপোৰ দুযোৰ দেখিলে কেনেকুৱা পালে জনাব। কাপোৰ কেইযোৰ মই মিছোৰ পৰা অৰ্ডাৰ দিছোঁ আৰু একদম কম দামত। যদি আপোনালোকে ল'ব বিচাৰে কাপোৰ কেইযোৰ ল'ব পাৰে। বহুত ধুনীয়া হয় কাপোৰ কেইযোৰ। আৰু যিটো মই চিলোৱা নাই বাৰু, যদি চিলাই ল'লে আৰু বেছি ধুনীয়া লাগিব। আৰু চাইডত আপোনালোকে ফটোখিনি দেখা পাই গমেই পাইছে যে কাপোৰযোৰ চিলোৱাৰ পিছত কেনেকুৱা হ'ব বা কেনেকুৱা লাগিব। আৰু মই ডেছক্ৰিপশ্যনত ইয়াৰ কোড আৰু দামখিনি জনাই দিম। আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰিব। আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিলোঁ। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু লগতে কোনোবা নতুন ভিউৱাৰে মোৰ চেনেলটো চাই আছে তেনেহ'লে চেনেল ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি দিব। আৰু ৰাস্তাৰ কাষতে যিটো ঘৰ, সেইকাৰণে গাড়ী চাউণ্ড আহি আছে, তাৰ কাৰণে বেয়া নাপাব। তেনেহ'লে আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ। বহুত